নমস্কার মোৰ প্ৰিয় বন্ধু বান্ধৱী সকল, পোনপ্ৰথমে আপোনালোক সকলোকে জন্মাষ্টমী শুভকামনা জ্ঞাপন কৰিলোঁ। আপোনালোকৰ যাতে দিনবোৰ ভালে হওক, ভগৱানে আপোনালোকৰ চকু মেলি চাওক, মানুহৰ জোখে সুখী হওক, যি বিচাৰিছে সকলোবোৰ যাতে পূৰ্ণ হওক, তাৰ সেই কামনাৰে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিলোঁ। এফাকে হৰিনামেৰে জন্মাষ্টমীৰ শুভকামনা আপোনালোকৰ মাজলৈ পঠিয়ালোঁ, সকলোৱে আঁকোৱালি ল'ব বুলি আশা থাকিল। ধন্যবাদ কৈছে প্ৰাপ্ত হ'ব। গতিকে এইখিনিকে কৈ আজি সমাপ্ত কৰিলোঁ।